ভিডিঅ'ত আপোনাক কেনেকৈ ছাকচেছ হ'ব পাৰি সেইটো কথা ক'ম। আপুনি যদি ভাবি আছে যে মই ছাকচেছ হ'ব পৰা নাই, মোক একে মানে একে ৰাতিৰ ভিতৰতে মই যিটো বিচাৰি আছোঁ মই সেইটো পাব লাগে বা মই কৰিব পাৰিব লাগে, বা কোনোবা ষ্টুডেণ্টে যদি ভাবি আছে যে মই 100% মই পাব বিচাৰোঁ কিন্তু 100% মোক লাগে, তেনেহ'লে এইটো ভিডিঅ' চোৱাৰ পিছত 100% পাব বা মনৰ আশাটো পূৰ্ণ হ'ব। আজি ক'ম যে ছাকচেছ কেনেকৈ হ'ব পাৰি, ছাকচেছ মানে এক্সামত কেনেকৈ ছাকচেছ হ'ব পাৰি। কাৰণ বহুত বহুত কম সংখ্যক এনেকুৱা ল'ৰা ছোৱালী আছে যিয়ে এক্সামত ভাল মাৰ্ক এটা আনিব নিবিচাৰে। সকলোকে ভাল মাৰ্কছ লাগে, সকলোকে এটা গুড ৰিজাল্ট লাগে, আৰু এক্সপেক্টেশ্যনটো আজিকালি ইমানেই হাই যিটো ভাবিব নোৱাৰি। চবকে 100ৰ ভিতৰত 100% লাগে। চ' মই এইটো ভিডিঅ'ত আজি অলপমান কথা পাতিম যে আমি কেনেকৈ 100ৰ ভিতৰত 100% পাব পাৰোঁ। তাৰ কিবা ইজি ৱে আছে নেকি, বা কিবা এটা কথা চাপ'জ ভাবি আছোঁ যে মই যেনেকৈ কামটো ভাবি আছোঁ কিবা এটা মই কাম কৰিবলৈ গৈ আছোঁ, এটা কামটো মই ভবা ধৰণে যদি হৈ উঠিব লাগে তেনেহ'লে কেনেকৈ মই কৰিম, মই সেইটো কথা আজি এইটো ভিডিঅ'ত ডিছকাছ কৰিম। চ' আহক ভিডিঅ'টোৰ ফালে একবাৰো। আমি সৰুৰ পৰা এটা কথা আমি শুনি আহিছোঁ, কেতিয়াবা মা দেউতাৰ পৰা, কেতিয়াবা আমাৰ সম্পৰ্কীয় মানুহবিলাকৰ পৰা, যে আমি নিজক আমি কম্পিটিটিভ কৰি তুলিব লাগে। আমাৰ যিজন ওচৰত থকা ব্যক্তি বা আমি যাৰ লগত একে লেভেলত আমি কাম কৰি আছোঁ তাৰ লগত আমি কম্পিটিটিভ হৈ চলিব লাগে, তেতিয়া আমি ছাকচেছ হ'ব পাৰোঁ। কিন্তু এইটো আমি কিমান দূৰ সঁচা বা কিমান দূৰলৈকে এইটো এপ্লিকেবল হয়। এতিয়া আমি যদি কম্পেয়াৰ কৰি গৈ থাকোঁ, ছাপ'জ মোৰ ক্লাছত, মই ছাপ'জ এটা ক্লাছত পঢ়োঁ আৰু সেই ক্লাছত পঢ়োঁতে মোৰ এজন ষ্টুডেণ্ট আছে যিজনে মানে ভাল ৰিজাল্ট কৰে, প্ৰতি বছৰে ভাল ৰিজাল্ট কৰে বা প্ৰতিটো এক্সামতে ভাল ৰিজাল্ট কৰে, আৰু মই হৈছোঁ মই নিজে পঢ়া শুনা বাদ দি পেলাই মই কেৱল তাৰ লগত কম্পেয়াৰ কৰি আছোঁ যে সি অমুক কৰিছে, মই মানে মোকো ভাল ৰিজাল্ট লাগে। মই ভাল ৰিজাল্ট লাগে লাগে কৈ আছোঁ আৰু সেইফালে মানে তাক মই পাৰিলে মই তেনেকৈ হিংসাহে মই কৰিম, সেইটোহে মই তাৰমানে ভাব মই লৈ আছোঁ। এইফালে মই ছাকচেছ হ'ব বিচাৰিলোঁ লাইফত, মই বহুত পইচা ইনকাম কৰিব বিচাৰোঁ, মই বিচৰা ধৰণে মই হেপ্পী হ'ব বিচাৰোঁ, কিন্তু মই পাৰিমনে? যদি মই কষ্ট নকৰোঁ বা মই যদি কাম মই যি কাম কৰি আছোঁ সেই কাম যদি মই ভালদৰে নকৰোঁ, মই যদি এনিটাইম যদি মই ডেইলি যদি বেলেগৰ লগত যদি কম্পেয়াৰ কৰি থাকোঁ বা বেলেগে কি কৰিছে কি খাইছে ক'ত গৈছে সেইবিলাক কথা যদি মই ভাবি থাকোঁ বা মই নিজৰ কামত যদি মই গুৰুত্ব নিদিওঁ তেনেহ'লে মই ছাকচেছ হ'ব পাৰিমনে? আৰু ঠিক একেখিনি কথা এটা ষ্টুডেণ্টৰ ক্ষেত্ৰতো। এতিয়া এজন ষ্টুডেণ্টে সি কিমানখিনি এফৰ্ট কৰি নিজৰ কামখিনি কৰিছে, সি সেইখিনি লেভেলত কামখিনি কৰিছে যিটো লেভেলত তাৰ সি কম্পেয়াৰ কৰি আছে সেই বেলেগ এটা ল'ৰাৰ লগত, যিটো ল'ৰাই তাৰ কামখিনি খুব ভালকৈ কৰে আৰু সেইকাৰণে সি ভাল এটা ৰিজাল্ট পাই আছে বা ভালকৈ সি এটা নিজৰ লেভেলটো ৰাখিব পাৰিছে। গতিকে তাৰ লগত মই যদি লেভেল ৰাখিব লগা হয় তেতিয়াহ'লে মই তাৰ লগত কম্পিটিটিভ ভাবলৈ চলাটো ভাল হ'ব, নে সি যিখিনি কাম কৰি আছে সেইখিনি মই তাক ফ'ল' কৰাটো ভাল হ'ব, যে সি যিখিনি কাম কৰি আছে মই ফ'ল' কৰোঁ, মই ছেক্ৰিফাইচ কৰিলোঁ যে হয় বা মই স্বীকাৰ কৰিলোঁ যে সি তাৰ ছাকচেছ কিয় পাইছে, সি ক'ৰ পৰা আহিছে তাৰ ছাকচেছখিনি, তেতিয়া মই গুড ৰিজাল্ট এটা কৰিব পাৰিম। গতিকে আমি কিছুমান কথা এনেকুৱাকৈ ভাবিলোঁ যে আমি প্ৰতিটো ক্ষেত্ৰতে আমি কম্পেয়াৰ কৰিলে আমি ভাল আমি কাম কৰিব পাৰোঁ বা আমি ছাকচেছ হ'ব পাৰোঁ। আমাৰ বহুতৰে মাইণ্ডছেট এনেকুৱা এটা, ইভেন আমাৰ কিছুমান পেৰেণ্টছৰ মাইণ্ডছেট তেনেকুৱা যে ক্লাছত ছাপ'জ এজন ল'ৰা বহুত ভাল ৰিজাল্ট কৰে, সি প্ৰতিটো এক্সামতে বহুত ভাল ভাল মানে পাৰ্চেণ্টেজ পায়, এতিয়া তাৰ লগত কম্পেয়াৰ কৰিব খোজে, যে কম্পেয়াৰ কৰে যে অমুকৰ ল'ৰাটোক চা সি কেনেকৈ কি ৰিজাল্ট কৰিছে তই কিয় কৰিব নোৱাৰ। আৰে ভাই, চবৰে এটা নিজা নিজা এটা মাইণ্ডছেট থাকে, চবৰে নিজা নিজা এটা চইচ থাকে। এতিয়া মই ছাপ'জ মই মেথছত ভাল, সি হয়তো বেলেগ কিবা এটাত ভাল, হয়তো সি মানে সি ছাপ'জ গোটেইকেইটা ছাবজেক্টতে সি 100% পাব পাৰে, কিন্তু হয়তো সেইটো ফিল্ডত সি বহুত এক্সপাৰ্ট আৰু হয়তো মই সেইটো ফিল্ডত মই তাৰ কাৰণে মই চুইটেবল নহ'ব পাৰোঁ সেইটো ফিল্ডৰ কাৰণে। গতিকে আমাৰ মেইন প্ৰব্লেমটো আহে ক'ৰ পৰা, আমাৰ পেৰেণ্টছে আগতে কৈ দিয়ে যে মোৰ ল'ৰা কি হ'ব, মোৰ ছোৱালী কি হ'ব, কিন্তু কেতিয়াও নুসুধে এবাৰ যে মোৰ ল'ৰাই কি হ'ব বিচাৰে বা মোৰ ছোৱালীয়ে কি হ'ব বিচাৰে, কোনোদিনে জানিব নিবিচাৰে, আৰু তেতিয়াই আমাৰ মানে এইবিলাক ঘটনাবিলাক আহি যায়।
মই ভিডিঅ'ৰ প্ৰথমতে কৈছিলোঁ যে মই ছাকচেছ কেনেকৈ হ'ব পাৰি বা মই 100ৰ ভিতৰত 100% কেনেকৈ পাব পাৰি তাৰ মই ইজি ৱে'ৰ কথা কৈছিলোঁ। আৰু এতিয়া মই ইজি ৱে'ৰ কথাটো ক'ম যে কেনেকৈ 100ৰ ভিতৰত 100% পাব পাৰি বা কেনেকৈ লাইফত বিচৰা ধৰণে ইনকাম কৰিব পাৰি, যে মই ৰাতিৰ ভিতৰতে 1 কৰোৰ টকা মই ইনকাম কৰিব বিচাৰোঁ, কেনেকৈ মই 1 কৰোৰ টকা মই ইনকাম কৰিব পাৰিম। মই ইজি ৱে'ৰ কথা কৈছিলোঁ যে মই এতিয়া মই ইজি ৱে'ৰ কথা ক'ম, কেনেকৈ ইজি ৱে আছে। আপুনি লাইফত ছাকচেছ হোৱাৰ কথাটো বাদ দিয়ক যদিহে আপুনি কষ্ট কৰিব নোখোজে। যদি লাইফত যদি কষ্ট কৰিব নিবিচাৰে বা লাইফত যদি নিজে যিটো কাম কৰি আছে, আপুনি হয়তো টিচাৰ বা আপুনি কিবা দোকানী বা কিবা বেলেগ কাম কৰে বা বিজনেছ কৰে বা প্ৰাইভেট জব কৰে বা গভৰ্ণমেণ্ট জব কৰে, গভৰ্ণমেণ্ট জব কৰিলেতো কথাই নাই, আপোনাৰ মাহে মাহে চেলাৰি সোমাই থাকিব। কিন্তু আপুনি যদি বিজনেছ কৰে বা আপুনি যদি কিবা এটা বেলেগ প্ৰাইভেট জব যদি কৰি আছে, নিজৰ যদি কামটো যদি ভালকৈ নকৰে, সৰুৱে হওক বা ডাঙৰে হওক, তেনেহ'লে আপুনি ছাকচেছ হোৱাৰ আশাটো বাদ দি দিয়ক, ট'টেলি বাদ দি দিয়ক। তেতিয়া আপুনি ছাকচেছৰ কথা আপুনি ভাবিবই নোৱাৰে। যিয়ে হওক, সৰু হওক ডাঙৰ হওক, আপুনি যদি প্ৰথম কথা হয় যে মোক 2000 টকা চেলাৰি দিছে, যে মই 2000 টকাৰে মই কাম কৰিম, মই তাৰ থাকি মই বেছি কাম নকৰোঁ, তেনেহ'লে আপুনি ছাকচেছৰ কথাটো বাদে দিয়ক। আৰু এইফালে ষ্টুডেণ্টৰ ক্ষেত্ৰতো সেই একেখিনি প্ৰব্লেম আহি পৰে। ছাকচেছ হওক সকলোকে লাগে, 100ৰ ভিতৰত 100% সকলোকে লাগে, কিন্তু কষ্ট কৰিব কোনেও নিবিচাৰে। পইচা ৰখাই টিউশ্যন লৈছে আৰু টিউশ্যনৰ নোট মুখস্থ কৰি পেলাই এক্সাম দিছে আৰু 100ৰ ভিতৰত 100 মাৰ্ক পাইছে। আৰু মেক্সিমাম যিবিলাকে গুড ৰিজাল্ট কৰে, 100ৰ ভিতৰত 100 মাৰ্কছ পায়, সেইবিলাকৰ মেক্সিমাম তেনেকুৱা, নিজৰ ব্ৰেইনটো ইউজ নকৰে, কেৱল টিউশ্যনৰ ওপৰত ভৰসা। আৰু যিসকলে টিউশ্যন দিব নোৱাৰে সেইসকলেতো মানে তেনেকুৱাই, চব বেছিভাগে কষ্ট কৰিব নিবিচাৰে, নিজৰ ব্ৰেইনটো ইউজ কৰিব নিবিচাৰে। চ' ছাকচেছ আমি ক'ৰ পৰা পাম? গতিকে যদি ৰাতিৰ ভিতৰতে যদি সপোন দেখিছে, গতিকে সপোন দেখিছে যদি সপোনৰ ফালে আগবাঢ়ক, আৰু আগবাঢ়িবৰ কাৰণে নিজৰ কামটো ভালকৈ কৰিবলৈ চাওক, পাৰফেক্ট কৰিবলৈ চাওক, যিমান পাৰে সিমানখিনি এফৰ্ট লগাওক, যিমান পাৰে সিমান হাৰ্ডৱৰ্ক কৰক, ৰিজাল্ট নিজে নিজে পাই যাব। আজি যদি আপুনি 2000 টকাৰ কথা ভাবি যদি 2000 টকা যদি কাম কৰে, তেনেহ'লে ছাকচেছ ক'ৰ পৰা আহিব? আৰু ঠিক একেখিনি কথা ষ্টুডেণ্টৰ কাৰণেও, যদি ভাবে যে মই এক্সাম, এইটো এক্সাম হৈছে, মই আজি পঢ়িম, আজি পঢ়িম, এই হ'ব মই কালি পঢ়িম, আজি মই নপঢ়োৱা মোক হ'ল, গতিকে আমি কামত যদি এক্সকিউজ যদি ওলাই থাকোঁ, তেনেহ'লে আমি ছাকচেছ হোৱাৰ কথাটো বাদ দিব লাগে। আৰু যদি ছাকচেছ হ'ব বিচাৰে, তেনেহ'লে নিজৰ যিখিনি কাম, সেইখিনি কাম ভালকৈ কৰিবলৈ যত্ন কৰিব লাগে। এইটো পঢ়াই হওক বা নিজৰ কিবা নিজৰ কামেই হওক, বেলেগ কামেই হওক, মই যিটো কৈছিলোঁ যে ইজি ৱে ছাকচেছ হোৱাৰ ইজি ৱে, আচলতে কোনো এনেকুৱা ইজি ৱে নাই, ছাকচেছ হোৱাৰ কোনো ইজি ৱে নাই। বা কিবা গুড ৰিজাল্ট কৰা, 100ৰ ভিতৰত 100 মাৰ্কছ পোৱা কিবা ইজি ৱে আছে বুলি মই নাভাবোঁ। কষ্ট কৰিব লাগিব আৰু কষ্টই অট'মেটিক এদিন ফল দিব।